বিশ্ব স্বাস্থ্য সন্থাৰ সতৰ্কবাণী। বিশ্ববাসীৰ ওপৰত সংকেত, আকৌ আবিৰ্ভাৱ হ'ব নেকি মহামাৰীৰ? কৰোনা মহামাৰীতকৈও অধিক ভয়াৱহ হ'ব নেকি পৰিস্থিতি? কৰোনা মহামাৰীৰ সময়ত কি হাহাকাৰ হৈছিল বিশ্ববাসী ভালকৈ জ্ঞাত। কোভিডৰ কৰাল গ্ৰাসত প্ৰাণ হেৰুৱাইছিল লাখ লাখ লোকে। পুনৰ আন এক মহামাৰীৰ গ্ৰাসত পৰাৰ সম্ভাৱনা সতৰ্ক কৰি দিছে বিশ্ব স্বাস্থ্য সন্থাই। 2 কোটি মানুহৰ জীৱনলৈ আহিব পাৰে ভাবুকি। বিশ্ব স্বাস্থ্য সন্থাৰ মুৰব্বী ডক্টৰ টেড্ৰছ এডহানম গেব্ৰেছিয়াছে কোৱা মতে, কোভিডতকৈও অধিক বিপদজনক হ'ব আহিবলগীয়া মহামাৰী। জেনেভাত এক প্ৰেছ কনফাৰেন্সৰ সময়ত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে শংকা প্ৰকাশ কৰি এইদৰে ব্যক্ত কৰে। বিশ্ব স্বাস্থ্য সংস্থাই জাৰি কৰা মহামাৰী সতৰ্কবাণীৰ নাম আৰু পৰিচয় পোহৰলৈ অহা নাই। কিন্তু যেতিয়া বিশ্ব স্বাস্থ্য সংস্থাৰ দৰে বিশ্বব্যাপী প্ৰতিষ্ঠানৰ পৰা সতৰ্কবাণী আহে, ই সঁচাকৈয়ে চিন্তনীয় বিষয় হৈ পৰে। ইতিহাস সাক্ষী যে যোৱা কেইবাটাও শতিকা ধৰি প্ৰতি 100 বছৰত পৃথিৱীত মহামাৰীৰ দ্বাৰা আক্ৰমণ হৈ আহিছে। 1720 চনত প্লেগ বিয়পি পৰে, য'ত প্ৰায় 1 লাখ লোকৰ মৃত্যু হয়। তাৰ পিছত 1820 চনত এছিয়া মহাদেশত কলেৰা বিয়পি পৰে, য'ত প্ৰায় 1 লাখ লোকৰ মৃত্যু হয়। ইয়াৰ পিছত 1920 চনত স্পেনিছ ফ্লুৰ ফলত লাখ লাখ লোকৰ মৃত্যু হৈছিল। 100 বছৰৰ পিছত 2020 চনত কৰোনা মহামাৰী আহিছিল আৰু সমগ্ৰ বিশ্ব লকডাউন হৈ গৈছিল। তেনে পৰিস্থিতিত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ সতৰ্কবাণীয়ে পুনৰ চিন্তিত কৰি তুলিছে বিশ্ববাসীক। নিউজ ডেস্ক, টাইম 8।